জলি চাই হৈ গ'ল ভোটগ্ৰহণ হৈ যোৱাৰ পিছত চাৰিটা ই ভি এম। নিশা 11 বজাত সংঘটিত হয় এই ভয়ংকৰ ঘটনা। পুনৰ হ'ব ভোটদান। লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ সম্পূৰ্ণ হোৱাৰ পিছত মধ্যপ্ৰদেশৰ বেতুলত অগ্নিকাণ্ডৰ ঘটনাত 4টা ভোটিং মেচিন জ্বলি ছাই হয়। বেতুলৰ এটা ভোটকেন্দ্ৰত ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পিছত পলিং বিষয়াসহ নিৰ্বাচনী দলটো এখন বাছেৰে কালি উভতি আহিছিল। নিশা প্ৰায় 11 বজাত গোলাগাঁৱৰ ওচৰত উপস্থিত হোৱাৰ সময়তে বাছখনত জুই লাগে আৰু নিৰ্বাচনী দলটোৱে বাছখনৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কৰে। তেওঁলোকে 2টা ই ভি এম ৰক্ষা কৰে যদিও বাকী 4টা জুইত জাহ যায়। বেতুলৰ জিলা আয়ুক্ত নৰেন্দ্ৰ সূৰ্যবংশীয়ে সমগ্ৰ ঘটনাৰ তদন্ত কৰা হ'ব বুলি প্ৰকাশ কৰিছে। নিৰ্বাচন আয়োগে ভোটকেন্দ্ৰটোত পুনৰ ভোটগ্ৰহণ অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে। News desk report, News 13.